नमस्कार प्रिय दर्शक, आमार चेनेल लै आपनाक स्वागतम जनाइछु। आजि आमी ओ आ आरु ल अखरर व्यक्तिर स्वभाव चरित्र बा जीवन प्रणालीर किछु कथा जानुवा होक। आसलते एकेटा अखरत मेख राखि हय, किन्तु एने किछु लोक आछे जार राखि बेलेग होवार पिछतो प्रकाशित नामर आद्याक्षर अ आ बा ल हब पारे। আমি আজি প্ৰকৃততে প্ৰকাশিত নামৰ উক্ত আদ্যাক্ষৰৰ বিষয়েহে বিবৃত কৰিম। এই হিচাপত নহয়, তাৰমানে এনে ব্যক্তিসকলে প্ৰায়ে নিজৰ মত বা সিদ্ধান্ত অনুযায়ী কাম কৰে। অনেক সময়ত নিজৰ আত্মীয় অথবা বন্ধু বান্ধৱৰ পৰামৰ্শও এওঁলোকে অগ্ৰাহ্য কৰে। এনেলোকৰ নিজৰ সিদ্ধান্ত সম্পূৰ্ণ ভুলো প্ৰতিপন্ন নহয় বা বহু ক্ষেত্ৰত শুদ্ধও থাকে। এওঁলোকৰ খংৰাগসমূহ সহজতে প্ৰকাশ পায় আৰু অলপতে খং উঠে, মানে মেজাজ খিটখিটিয়া হয়। এনে লোকৰ মাজত আত্মবিশ্বাস আৰু আত্মমৰ্যাদা জ্ঞান অতি পৰিস্ফুট আৰু ধৈৰ্যশীলতা আৰু সাৱধানতা এনে লোকৰ স্বভাৱ। গভীৰ অনুভূতি আৰু মনোবৃত্তি এওঁলোকৰ অতি দৃঢ় হয়, অথচ এনে বিষয়সমূহ এওঁলোকৰ তীব্ৰ গতি সম্পন্ন। এওঁলোকে নিজৰ আত্মীয় অথবা নিজ বংশৰ খ্যাতি পাৰিলে বৃদ্ধি কৰিব বিচাৰে, কিন্তু নোৱাৰিলে নিম্নগামী হবলৈ নিদিয়ে। এওঁলোক অতি পৰিষ্কাৰ পৰিচ্ছন্ন, ভব্যগব্য আৰু মিতব্যয়ী হয়। যিকোনো কৰ্ম উচিত সময়ত সম্পন্ন কৰি সুখী হ'ব বিচাৰে। সকলো সময়তে এওঁলোকে নিজৰ আৰ্থিক অৱস্থাৰ প্ৰতি সচেতন থাকে আৰু ব্যয়সমূহো সেইদৰেই কৰে। আনক দেখুৱাবলৈ গৈ অতিৰিক্ত খৰচ এওঁলোকে নকৰে। এনে ব্যক্তিৰ লোকসকলে কেতিয়াও ঋণ আদিৰ মাজত সোমাব নিবিচাৰে। সুখ স্বাচ্ছন্দ্যতাৰে থাকিবৰ বাবে ঘৰত নিয়মানুৱৰ্তিতা এখেতসকলে অটুট ৰাখে। স্বাস্থ্য ভালে ৰাখিবলৈ তেখেতসকলে ব্যায়াম তথা আহাৰ আদিৰ প্ৰতিও অধিক মনোযোগ দিয়ে, দৃষ্টি ৰাখে। এওঁলোকে বয়োজ্যেষ্ঠৰ ওচৰত নম্ৰভাৱে থাকি শিক্ষা আৰু জ্ঞান আহৰণ কৰাৰ লগতে বৃদ্ধি কৰে। এনে লোকৰ জীৱনত অকস্মাত যিকোনো সময়ত তীৰ্থযাত্ৰা আৰু জলযাত্ৰা আদি ভ্ৰমণৰ যোগ অহাও দেখা যায়। নিজৰ সন্তান বা কম বয়সীয়াসকলক শাসনৰ মাজত ৰাখি সুশিক্ষা দিয়াত এওঁলোক আগ্ৰহী হয়। এনে ব্যক্তিৰ লোকসকলে সকলো সময়তে ন্যায় অন্যায়ৰ বিচাৰ কৰি কৰ্ম সম্পাদন কৰে। আনৰ কোনো ধৰণৰ অনুৰোধ বা পৰামৰ্শ নোলোৱাকৈ আনক উপকাৰ বা সহায় কৰাত এনে লোক আগ্ৰহী। সদায় নিৰ্ভীক, তেজস্বী, সত্যপ্ৰিয় আৰু এওঁলোক পৰিশ্ৰমী হয়। এওঁলোকৰ মাতা পিতাও পৰিশ্ৰমী হয়। এওঁলোকে ফুটবল, ক্ৰিকেট, ঘোঁৰা দৌৰ, চিকাৰ, ব্যায়াম, যুদ্ধ আদিৰ সৰু সুৰা বীৰত্বজনক খেল বা গল্প কাহিনী আদি পঢ়ি আৰু শুনি ভাল পায়। এওঁলোক আকাৰ প্ৰকাৰ, সন্মান, গৌৰৱ, বিদ্যা, জ্ঞান বুদ্ধি, ধৰ্ম কৰ্ম, অৰ্থ সামৰ্থ্য আদি কোনো বিষয়তেই বহু ডাঙৰ নহবও পাৰে, নহ'লেও সৰুও নহয়। সকলোবিলাক এওঁলোকৰ মধ্যম প্ৰকাৰৰ হয়। প্ৰায় ক্ষেত্ৰতে এওঁলোক পিতৃ মাতৃৰ প্ৰথম সন্তান নহয়। এওঁলোক উচ্চ অভিলাষী আৰু দেশ বিদেশ ভ্ৰমণ কৰি ভাল পায়। এনেলোকে যিকোনো মানুহৰ লগত মিলা মিছা নকৰে, কিন্তু বহু ডাঙৰ উচ্চ পৰ্যায়ৰ ব্যক্তিৰ লগত এনেলোকৰ পৰিচয় আৰু ভাল ভাবো থাকে, কিন্তু আত্মসন্মান এওঁলোকৰ অতি বেছি। সেইকাৰণে কাৰো পৰা সহায়ো ভিক্ষা নকৰে। এনেলোকে প্ৰায়ে জন্মস্থানৰ বাহিৰে অন্য স্থানত কৰ্ম বা বসবাস কৰিব লগা হয়। অনেক সময়ত এওঁলোকে বংশগত ব্যৱসায় বা কৰ্ম উত্তৰাধিকাৰ সূত্ৰে লাভ কৰে। এওঁলোকে জীৱনত এটা বিশেষ কৰ্মত ব্যস্ত থাকিব নোৱাৰে। পুৰুষ যদি হয়, এওঁলোকৰ স্ত্ৰী অতি বুদ্ধিমতী আৰু জ্ঞানী হয়। সেইদৰে জাতিকা যদি হয়, তেতিয়াহ'লে তেওঁলোকৰ পতি জ্ঞানী, বুদ্ধিমান আৰু যশস্বী হয়। কিন্তু এওঁলোকৰ স্ত্ৰী বা পতিৰ প্ৰকৃতি কাৰা, সাহসী, পৰিষ্কাৰ পৰিচ্ছন্ন, পৰিশ্ৰমী আৰু একঘেয়ে স্বভাৱৰ হয়। এনেলোকৰ ব্যক্তিয়ে কাৰো কৰ্তৃত্ব বা অন্যায় ব্যৱহাৰ সহ্য কৰিব নোৱাৰে। তেওঁলোকে নিজৰ সুখৰ নিমিত্তে ধন খৰচ নকৰি অন্যান্য কাৰণত অধিক ধন খৰচ কৰি সঞ্চয়হীনতাত ভোগে। এনেলোকৰ জন্মৰ পিছত মাতুল বংশৰ কোনো বিশেষ অনিষ্ট হোৱাৰ সম্ভাৱনা অধিক দেখা যায়। তেওঁলোকৰ সন্তান কম, কিন্তু সুন্দৰ আৰু উন্নত। জন্মকুণ্ডলীত যদি শুভভোগ থাকে,
শুভ যোগ যদি আছে তেতিয়া এনেলোকে শ্রেষ্ঠত্ব অর্জন কৰিব পাৰে। সাধাৰণভাৱে এনেলোকৰ 9 বছৰৰ পৰা 19 বছৰলৈ ঘৰুৱা সমস্যাৰ বাবে কষ্টভোগৰ যোগ দেখা যায়। মাতৃৰ কষ্ট আদি হোৱাৰ সম্ভাৱনাও থাকে। 19 বছৰৰ পাছত বিভিন্ন দিশত উন্নতি ক্রমান্বয়ে বাঢ়ে। 29 বছৰৰ পৰা 40 বছৰলৈ বিভিন্ন কষ্টৰ যোগ এওঁলোকৰ দেখা যায়। ইয়াৰ পিছত সকলো বিষয়ে ক্রমান্বয়ে ভালৰ ফাললৈ আহে। ভ্ৰমণ, সুখ, সন্মান আৰু বিভিন্ন ব্যক্তিৰ প্ৰশংসা আৰু খাতিৰ লাভ কৰিব পাৰে। 55 বছৰৰ পাছত স্থায়ী সম্পদ লাভৰ যোগ থাকে। 9 বছৰৰ পৰা 16 বছৰ আৰু 24 বছৰৰ পৰা 28 বছৰ, আকৌ 34 বছৰৰ পৰা 37 বছৰ, আকৌ 44 বছৰ বয়সৰ পৰা 46 বছৰ বয়সলৈ এওঁলোকৰ অসুস্থতা, অৰ্থক্ষয়, মানসিক চিন্তা বৃদ্ধি আৰু কোনো আত্মীয়ৰ পৰা মানসিক দুখ পোৱাৰ যোগো দেখা যায়। ইয়াত উল্লেখ কৰা প্ৰকৃতিসমূহ জাতক জাতিকাৰ উভয়ৰে প্ৰায় একেই হ'ব। এনেধৰণৰ বিষয়সমূহ জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব আৰু আত্মীয় বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। ৰাশিসমূহত প্ৰত্যেক ৰাশিতেই 9টাকৈ নাম থাকে। আমাৰ দৈনিক ৰাশিসমূহত প্ৰত্যেক নামৰ কাৰণেই দিন দশা গণনা কৰি দিয়া হয়। গতিকে আমাৰ দৈনিক ৰাশিফল চাবলৈ নাপাহৰিব। আমাৰ চেনেলত উপলব্ধ বিভিন্ন বিষয়সমূহ যেনে নিজৰ কুণ্ডলীত থকা গ্ৰহৰ সাপেক্ষে অৰ্থাৎ ৰাশি অনুসৰি এটা অনুকূল কেৰিয়াৰ কেনেদৰে আপুনি বাছনি কৰিব, আপোনাৰ ঘৰ ব্যৱসায়ত বাস্তুকলাৰ পৰিগৰে কেনেদৰে উন্নতি সাধন কৰিব পাৰি, সপোনৰ ফলাফল আদি জ্যোতিষৰ বিভিন্ন বিষয়সমূহ আৰু কিছু আধ্যাত্মিক তত্ত্বৰ সাৱলীল ব্যাখ্যাৰ ভিডিঅ' আগবঢ়াই ৰখা হৈছে। উপভোগ কৰিবলৈ তলৰ ডেছক্ৰিপশ্যন বক্সটো দৰ্শন কৰক। আমাৰ চেনেলত আপোনাৰ প্ৰয়োজনীয় যিকোনো বিষয় জানিব পাৰিব। ধন্যবাদ।